আৰম্ভ হ'ল ভাদমহীয়া নাম। হৰি নামৰ ধ্বনি খোল তাল দবা শংখৰ ধ্বনিৰে গুঞ্জৰিত হৈছে ৰাজ্যৰ নামঘৰ সত্ৰসমূহ। হৰি নামৰ ৰসেৰে মুখৰিত হৈছে চৌপাক। আজি পহিলা ভাদ, অসমীয়া সমাজ জীৱনত পবিত্ৰ মাহ হিচাপে বিবেচিত হৈ আহিছে ভাদ মাহ। দুয়োজনা গুৰুৰ মহাপ্ৰয়াণ ঘটিছিল এই পবিত্ৰ ভাদ মাহতে। এয়া যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ দৃশ্য। পূৰ্বৰ দৰেই এইবাৰো ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত মাহজোৰাকৈ আয়োজন কৰিছে চাৰি প্ৰসংগীয়া নাম। ঢেকীয়াখোৱা বৰনামঘৰত পূৰ্বৰ দৰে এইবাৰো জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে পালনাম চাৰি প্ৰসংগীয়াকৈ আমি অনুষ্ঠিত কৰিছোঁ। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায় 50 লাখ ভকত বৈষ্ণৱক আদৰিবলৈ ইতিমধ্যে সাজু হৈছে ঢেকীয়াখোৱা বৰনামঘৰ পৰিচালনা সমিতি। পবিত্ৰ ভাদ মাহত এক প্ৰকাৰৰ দ্বিতীয় বৈকুণ্ঠধামত পৰিণত হ'ব গুৰু মাধৱদেৱ প্ৰতিষ্ঠিত অন্যতম ধৰ্মীয় পীঠস্থান ঢেকীয়াখোৱা বৰনামঘৰ। প্ৰস্তুতি পূৰা সম্পূৰ্ণ হৈছে কালি আমি ৰাতিপুৱা ধুনীয়াকৈ প্ৰস্তুতি হৈছে আৰু ধুনীয়াকৈ আমাৰ কাম চলিছে এতিয়ালৈকে সুধি বৰ্তমান আৰু চলিব বুলি আশা কৰিছোঁ আৰু ভকত বৈষ্ণৱৰ আমি বহুত সহায় পাইছোঁ। মহাপুৰুষ গুৰুজনাৰ জন্মস্থান বটদ্ৰৱাটো হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে থানৰ চৌপাক। পুৱা তাল কোবোৱা প্ৰসংগ, মঞ্জিৰা নাম, আইসকলৰ নাম, খোল প্ৰসংগৰে মুখৰিত হৈছে বটদ্ৰৱাৰ আকাশ পতা। ভাদ মাহৰ প্ৰথমটো দিনত নাম কীৰ্তন আৰু আধ্যাত্মিক পৰিৱেশৰ মাজেৰে দ্বিতীয় বৈকুণ্ঠপুৰীলৈ পৰিণত হৈছে গুৰুজনাৰ জন্মস্থান বটদ্ৰৱা। গোলাঘাটৰ ঐতিহাসিক শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰতো আজিৰে পৰা আৰম্ভ হৈছে পবিত্ৰ ভাদ মাহৰ নাম মহোৎসৱ। পবিত্ৰ ভাদ মাহত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱসকলৰ সমাগমৰ প্ৰতি লক্ষ্য ৰাখি উদযাপন সমিতিয়েও বিভিন্ন দিশত ৰাইজৰ অসুবিধা নোহোৱাকৈ সুপৰিকল্পিত ব্যৱস্থা কৰিছে। আঠখেলীয়া নামঘৰত ভাদ মাহ উপলক্ষে আজিৰে পৰা প্ৰতিদিনাই পুৱা 4 বজাৰ পৰাই নাম প্ৰসংগ আৰম্ভ হৈছে। আমি অসমৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা যিসকল ভকত বৈষ্ণৱ আহি আমাৰ এই আঠখেলীয়া নামঘৰৰ ধৰ্মক্ষেত্ৰত উপস্থিত হ'বহি, তেখেতলোকক আমি শুশ্ৰূষা কৰিবৰ কাৰণে আমাৰ নামঘৰ খেলুৱা ৰাইজ তথা আমাৰ কৰ্ণাধাৰ সমিতি লগতে আমাৰ 17খনকৈ উপসমিতি গঠন কৰি আমি দিয়া হৈছে যাতে কোনো কাৰণত হেয়কীসকল কোনো যাতে অসুবিধাত নপৰে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।